The average of odd numbers up to 100 is 100 tok bisom sankhyao ka ausat kya hai ami average ulabo janu e amar patro hoise aji amar average upor average kenake ulabo lage total jiman number ase mur 10 number ase apna 20 number ase karbar 30 number ase enake gote khini jukora pisot kejon byaktire jukorele 3 jon byaktir man jukorele jukora khini upor thekibo kejon byakti 3 jon 3 re horn korele apna eta average koa jay গটিকে ঠিক একে ধরনে কথা ইয়াত যে ইয়ার কিন্তু ওড নাম্বার কথা কৈছে অযুগ্ম সংখ্যা এক লৈ অযুগ্ম সংখ্যা আপনা হাতত কেটা আছে আপনি অযুগ্ম সংখ্যা একৰ পৰা ষ্টার্ট কৰিব 1 3 5 এনেকে নহয় জানো এবিলাক অযুগ্ম সংখ্যা একেবাৰে 100 লৈ 100 টো যুগ্ম সংখ্যা 99 লৈ আপনার অযুগ্ম সংখ্যা এটা যোগ কৰক একৰ পৰা 99 লৈ যোগ কৰাটো বহুত ডাঙৰ কথা আপনি যোগ কৰিব নোৱাৰিব গটিকে এটা সংক্ষিপ্ত একদম পার্মানেন্ট সূত্র এটা আছে সেই সূত্রটো একে রাখি দিয়ক জিন্দগি নুভুলে আৰু এভারেজৰ ওপৰত পাৰিব আৰু কথা ইমান আৰু ঠিক আছে এটোক আমি এজেন সূত্র বুলি কওঁ বিখেকে ক্লাস 10 ৰ আছে এইটো হৈছে আপোনাৰ নিৰ্দিষ্ট সূত্রটো n / 2 2a plus n minus 1 into d এটো সূত্রটো মনত পৰিছে সাকে সবৰে এটো কাৰণে ক্লাস 9 ৰ আমাৰ কনসেপ্ট 9 ৰ কনসেপ্ট ক্লাস 10 ৰ কনসেপ্টটো যদি থাকে তেতিয়াহে আমাৰ এবিলাক হাই যায় ক্লাস 10 ৰ আছে ঠিক আছে এতিয়া এই n টো কি টোটাল নাম্বাৰ Total number কেটা দি আছে সাউ অযুগ্ম সংখ্যা কইছে যেতিয়া একৰ পৰা 99 লৈ টোটাল এনে তো 100 টা বুলি কৈছে না এখলৈ মানে 100 টা অযুগ্ম হিসাব কৰিলে আপুনি 50 টা পাব একৰ পৰা 99 লৈ এটা এটা বাদ পৰিছে যুগ্ম সংখ্যা কি নাতৰি গল সেটো কানে যুগ্ম সংখ্যা 50 টা আছে অযুগ্ম সংখ্যা 50 টা আছে হে হিসাবে আমাৰ অযুগ্ম সংখ্যা কেটা হগল 50 টা হগল এ হল 50 ডিভাইডে কি হ'ব টু ঠিক মই দিলু এটো 2 দিলু এনা মানটো বুঝি পালো নহয় ইয়াৰ টোটাল কিমান টা আছে হে বুলে 50 টা আছে টোটাল 50 টা আছে এটো হৈছে এন হয় এন মান এছ এ মানটো কোনটো প্ৰথমটোক এ মান বুলি কয় প্ৰথমটোকে এ মান বুলি কয় হে হৈছে 1 এন মান লিখিলো নহয় এবাৰ আকৌ এবাৰ লিখক কি কথা আছে আৰু ডি মান কোনটো হ'ব সাক দ্বিতীয়টোৰ পৰা প্ৰথমটো বি কৰিলে দ্বিতীয়টোৰ পৰা প্ৰথমটো বি কৰিলে মানে সন্মুখটো বি কৰিলে জি পায় সেটো হৈছে ডিফারেন্স ডি তিনি প্রায় এক বি কইলে কিমান পাব দুই পাম এটো হচ্ছে আপনার ডি মান অর্থাৎ এইটো 2 টু মই দি দিলো এখিনি ক্যালকুলেশন করক দুই লগত 2 এ 25 50 ক 25 বা যাব ঠিক আছে 2 এগুণ এটো 2 হল 50 ৰ পৰা এক গলে কিমান 49 লগত 2 পূৰণ কইলে 98 পোৱা যাব ঠিক আছে এটা সাক এটো হল 25 এটো হল 2 প্লাস 98 এ হৈছে 100 এতে কথাটো হৈছে কি যে আমাক এভারেজ লাব এটো যোগফল হে কিন্তু যোগফল হে ইমান সময় যোগফল হে লৈ আছে এটা কোনোবাই ভাবিছে যে ইমানখিনি যোগ বিয়োগ কৰিব লগা আছে ইমানখিনি কাম শর্টকাট কৰি দিওঁ শর্টকাট কৰিব পাৰিব মই শর্টকাট বহু আগতে বহু ভিডিও দেখাই আছো গতিকে মই এবাৰ শর্টকাট নেদেখাওঁ কিন্তু শর্টকাট দেখাব লগা আছেই আৰু দেখাম তেনেকা নিৰ্দিষ্টকে ভিডিঅত মই দেখাম কথাটো হৈছে এইটো সম্পূৰ্ণ কনচেপ্টটো লৈ লওক এইটো এটা আমাৰ কি লাগে এইটো এইটো পাৰ্মানেণ্ট সূত্ৰ বুলি কৈ থৈছোঁ ঠিক আমি এইখিনি লগে যোগফল উলিয়ালোঁ মই এতিয়া এভাৰেজ ওলাম এভাৰেজ যেতিয়া নেকি ওলাব যোৱা যায় তেতিয়া টোটেল নাম্বাৰ আমি টোটেল নাম্বাৰে হৰণ কৰিব লাগে টোটেল নাম্বাৰ কেইটা আছিলে একৰ পৰা 99 লৈ আমাৰ 50 টা আছিলে এই হৈছে আপোনাৰ 50 50 এ 100 কেবা যাব দুবা দুই লগত 25 পূৰণ কৰিলে কিমান হ'ব 50 এভাৰেজ এটা আহিব কে এভাৰেজ হিচাপত 50 কৰি দিয়া আছে এ নম্বৰ থকা অপচনতে শুদ্ধ হিচাপত দিয়া আছে এইটো হৈছে এছএছচি 2010 ত আহি যোৱা এটা কুৱেশ্চন আছিল বাই এভাৰেজ অফ ফার্স্ট 100 পজিটিভ ইন্টিজাৰ্স পৰলে 100 ধনাত্মক পূৰ্ণক কা ঔষধ কি হয় এটা চাওক পজিটিভ ইন্টিজাৰ্স ধনাত্মক আমাৰ অখণ্ড সংখ্যা ধনাত্মক অখণ্ড সংখ্যা মাইনাছতো থাকে প্লাছতো থাকে ইয়াত ধনাত্মকখিনি কথা কৈছেতো ফার্স্ট কৈছে চাওক ফার্স্ট 100 পজিটিভ সদায় মনত ৰাখিব প্ৰথম 10টা প্ৰথম 20টা প্ৰথম 30টা প্ৰথম 100টা যদি শব্দটো থাকে প্ৰথম তেতিয়া সদায় চিৰিয়েলি যায় চিৰিয়েলিটো স্বাভাৱিক সংখ্যাও যায় চিৰিয়েলি যদি দিয়া থাকে ফার্স্ট শব্দটোৰ দ্বাৰা আমি গম পাই যাওঁ যে চিৰিয়েলি আছে চিৰিয়েলি দিয়া থাকিলে এই সূত্ৰটো আপুনি গ্ৰহণ কৰক এইটো সূত্ৰটো চিৰিয়েলি যোৱা সূত্ৰ হয় চিৰিয়েলি এনেকুৱা ক্ষেত্ৰত চাওক এইটো হৈছে যোগফলহে ওলালে কিন্তু প্ৰথমটো আমি যোগফলৰ কথা কৈছিলোঁ যোগফল ওলাব তাৰপিছতে এভাৰেজ ওলাই এইটো হ'ল যোগফলৰ সূত্ৰটো এতিয়া যোগফলৰ সূত্ৰ দি আছে যোগফলকে মই কি কৰিব পাৰোঁ এভাৰেজ বনাই দিব পাৰোঁ ইয়াক মই এভাৰেজ সূত্ৰ বনাই ল'ম যদি আপুনি ইয়াত এটা এন দিয়ে এতিয়া চাওক ওপৰৰ তলে এন এন কাটাই গ'ল এতিয়া থাকিলে এন প্লাছ ওৱান বাই কি হ'বতো এন মান কিমান দি আছে 100 দি আছে এ হ'ল ওৱান ডিভাইডেড কিমান টু 100 প্লাছ ওৱান 101 ডিভাইডেড টু তাৰমানে কিমান 50.5 হ'ব আপোনাৰ এভাৰেজ সেই হিচাপে বি অপশ্যন থকা এনচাৰটো শুদ্ধ হিচাপত আহিব এভাৰেজ চাওক আমি এনেকৈ কৰি উলিয়াব পাৰোঁ
The average of 11 players of a cricket team is increased by 2 months when 2 of them is 18 years and 20 years are replaced by 2 new players. Find the average age of the new players. A cricket team ke 11 khilareo ka ausat 2 mahine barh jata hai jab unme se 18 barsh aur 20 barsh ke aayu ke do noye khilariyon dwara pratisthapit kiya jata hai. Noye khilari ki ausat aayu gyat kijiye. Yanuka question ahe. Sak prathom obosthat ki koise 11 jon khelui ase. Number of players 11 jon. Aru hiotor gore kiman bahise 2 mahake bahise gore 2 mahake bahise. Kintu বাহি গই আছেই কিন্তু তেনেকা অবস্থাতে দুজন প্লেয়ার দুটা বয়স লৈ খুমাইছে মই মোৰ বয়স হৈছে 18 বছৰ আপোনাৰ বয়স হৈছে 20 বছৰ আপুনি ডাঙৰ ঠিক আছে দুজন ব্যক্তি খুমাই গলো এতিয়া নতুন বয়স কি মানে কি এভারেজ কিমান হ'ব এনেকা যদি আহে তেনেকা ক্ষেত্ৰত কি কাম কৰিব একেবাৰ শর্টকাট নিয়মটো মই দেখাই দিছো আগৰ কেটা আমি নিয়মত কৰিলু এটো নিয়মতে হ'ব প্ৰথমটো জুক কৰিব লাগে তাৰপিছত এভারেজৰ কাৰণে আমি হৰণ কৰিব লাগে ঠিক একে ধৰণে প্ৰথম জুক কৰিম জুক কৰা কোখলটো ইয়াত বেলেগ হয় এই এনেকুৱা পইণ্টৰ ক্ষেত্ৰত অমুক জকেজন আছিলে ইমানকে বাহি আছিলে আৰু ইমান বয়স লৈ আহিলে এতে কিমান হ'ব এনেকে যদি আহে এই সূত্ৰটো আপোনাক এটো হৈছে টাইম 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 কিমান টাইম বহাই বহাই থাকক এটা কি টাইম আমি লিখিছো এন কি এ কি আমি চাও এটো হৈছে নাম্বাৰ অফ যেটো আমাৰ প্লেয়াৰ আছিলে 11 জন সেটো আপুনি লিখিব নাম্বাৰটো লিখিব লাগিব এভারেজ এভারেজ কিমানকে বাহিছিলে ঔষধ টু মহিনে বৰ জাতা হয় অর্থাৎ 2 মাহ ঠিক আছে টাইম কিমান দিছে আকৌ টাইম মই এটো ইয়ার্স টু কৈছো যেটো আমাৰ এজ আছে এজ টু কৈছো টাইম বুলি প্লে কৈছো টাইম 18 দি আছে প্লাস আকৌ দি আছে 20 দি আছে এটো কি দিছে বৰ্ষ হিচাপত দি আছে আৰু এটো মাহ হিচাপত দি আছে মাহ আৰু বৰ্ষ দুটা ভিন্ন ভিন্ন মান হৰা মন কৰিব এই হিচাপে আপুনি কৰিলো ক্যালকুলেশন এটো হ'ব 22 আহি যাব এটো মই ডেনসিনে দিলো আৰু 18 20 টোটাল কৰিল 38 এটো যুগফল লৈকে আহি গল এটো এটো সেপারেট দুইটা বস্তু বেলেগ বেলেগ এটো মাহ লৈকে আহি গল এটো ইয়ার লৈকে গুছি আহি গল কেজন ব্যক্তি আছিল দুজন ব্যক্তি গটিকে দুইৰে হৰণ কৰিতো দুইৰে যদি হৰণ কৰিব লগা হয় এটো আপোনাৰ এভারেজ লৈকে গুছি যাব প্ৰথমটো যুগফল আছেলে তে দুইয়ে 22 কেবা যাব 11 বা যাব ঠিক আছে 11 মান্থ হৈ যাব প্লাস 38ক দুইৰে হৰণ কৰিলে কিমান হ'ব 19 হ'ব 19 ইয়ার হবো অর্থাৎ 19 বছর 11 মা হবো এভারেজ 19 বছর 11 মা কৰ দি আছে এ অপশন থকা অ্যানসারটো শুদ্ধ হিসাব দি আছে প্লাসিন নাই কোনো কথা নাই প্লাসিন দি নিদি কথা নাই এটো আছে এই প্রক্রিয়ারে করিলে আপনি বহুত দিন লগে মনে রাখিব পারিব প্র্যাকটিস করক হৈ যাব নেক্সট কোয়েশ্চন লগে আইছো 10 ইয়ার্স এগোর দা এভারেজ এজ অফ এ ফ্যামিলি অফ 4 মেম্বার্স ওয়াজ 24 ইয়ার্স সিন্স দেন 2 চিলড্রেন হ্যাভিং বিন বর্ন স্টিল দ্য এভারেজ এজ অফ দ্য ফ্যামিলি ইজ দ্য সেম টুডে এভারেজ সেম হয়ে আছে ইফ দ্য 2 চিলড্রেন ডিফার ইন এজ বাই 2 ইয়ার্স ফাইন দ্য প্রেজেন্ট এজ অফ দ্য ইয়ংগার চাইল্ড এস এস সি 2007 আহি যাওয়া কুয়েশন হয় 10 বর্ষ পাহলে ফর সদস্য ওয়ালে পরিবার কি ঔষধ আয়ু 24 বর্ষ থি টফসে দু বছে পেদা হুই হে অভি ভি পরিবার কি ঔষধ আয়ু আজ তক সমান হে ইয়ারি দোনো বসে টু বর্ষ কি আয়ু মে ভিন্ন হয় টু সতে বসে কি বর্তমান আয়ু কিয়া হে এটি চাক কৈছে এনেকুৱা যদি কুয়েশন আহে তেতিয়াহলে কৰিব লগা আমাৰ কামটো কি হ'ব শর্টকাটত কি এনেকৈ কৰিম সেইটো আমি কৰিব লাগে 10 বছৰ আগত 4 বছৰ আগত 4জন ফেমিলি আছিলে 4জন সদস্য আছিলে সিহঁতৰ মাক বাপেক পুতেক যে কেনেকৈ লয় 4জন আছিলে 4জনৰ 10 বছৰ আগত এভাৰেজ যিটো আছিলে আৰু এতিয়া বর্তমান দুজন জন্ম পালে দুজন জন্ম হওয়ার পিছত 6জন হল 6জন হওয়ার পিছতো এভারেজ যেটু এজ গড় বয়স এটা বলে সেম আছে যদি এনেকা থাকে এভারেজ যদি সেম থাকে এনেকা ক্ষেত্র চিন্তা নকরবলগা কামটুকে আমি করিম গতিকে কি করিম এবার আপনি অকমান ভালদরে চাও চাক কমন লওয়ার নিচিনাকে কাম এটা করে আসো এনেকা ক্ষেত্র করবলগা কামটা হবো এন এ হল তেতিয়া করার নিচিনা এ আর লগতে আমি দিছিল কি টি কিন্তু এইবিলাক মাজত মই কি দিছো প্লাস চিহ্ন দিছিলোঁ বাট এবাৰ মই এ আৰু ইয়াৰ মাজত মই এটা প্লাস চিহ্ন দিম ঠিক আছে এই কুৱেশ্যন এই টাইপৰ কুৱেশ্যনৰ ক্ষেত্ৰত চেম প্ৰচেছ অৱলম্বন কৰক ঠিক আছে এই এন হৈছে নাম্বাৰটো 4 দিয়া আছে এভাৰেজ কিমান দিয়া আছে 24 দিয়া আছে আৰু টাইমটো কিমান দিয়া আছে 10 বছৰ দিয়া আছে প্ৰথম চৰ্তটোৰ কাৰণে মই এই কামটো কৰি আছোঁ নেক্সট টু চাওক এইখিনি মই কিলা কৰিম 24 আৰু 10 কিমান হ'ব 34 4 ইনটু 34 টোটেল করলে চাও চাই চাই ষোলো এই হল 136 চাব দেই 10 বছৰ আগতে
চাৰিজনৰ সদস্যৰ টোটেল বছৰ আছিলে 136 বছৰ আছিলে, এইটো এভাৰেজ নহয়, কিন্তু এভাৰেজক ভাঙি পেলাই 136 পালোঁ। এইটো এতিয়া দুজন ল'ৰা ছোৱালী জন্ম পালে, দুজন পালে, সেইটো নাম্বাৰ, সেইটো কথাটো একেই ছেইম, এনে এনে এনে, এইটো এনেই হ'ব। মই পুনৰবাৰ এনে দিলোঁ, ইয়াত টাইমটো নাহে, কিন্তু চাওক কেনেকৈ কৰি আছোঁ। এই নাম্বাৰটো হৈছে আপোনাৰ কেইজন হ'ল এতিয়া, আগত আছে চাৰিজন, দুজন বাঢ়ি গ'ল, টোটেল হৈ গ'ল কিমান, ছয়জন। এভাৰেজটো কিমান আছে, 24 আছে বোল হেন হেনো, এতিয়া ছয় চাৰি চৌবিছৰ চাৰি, এই হৈছে দুই চাৰি বাৰ, 144। 10 বছৰৰ আগত আছিলে 136 বছৰ, এতিয়া কিন্তু হৈ গ'ল আপোনাৰ 144 বছৰ, বাঢ়িছে নে নাই, বাঢ়িছে। এতিয়া কিমান বাঢ়িলে, বাঢ়াটো আপুনি উলিয়াবৰ কাৰণে বিয়োগ কৰিব লাগিব নিশ্চয়, 144ৰ পৰা 136 বিয়োগ কৰি দিয়ক, নিশ্চিতভাৱে আপুনি 8 বছৰ পাব। বঢ়িয়া, 8 ইয়াৰ্ছ পাই গ'লে নে নাই, পালে। এতিয়া কৈছে কি চাওক, কৈছে টু বৰ্ছ কি আয়ুমে ভিন্নহে, এতিয়া ল'ৰা দুজন, এই যিটো পালোঁ ল'ৰা দুজনৰ বয়সৰ মান এটা পালোঁ, ল'ৰা দুজনৰ বয়স ডাঙৰজন সৰুজনৰ মাজৰ দুবছৰহে গেপ, মই আপোনাতকৈ দুবছৰ ডাঙৰ, মোতকৈ আপুনি দুবছৰ সৰু, এই হিচাপে আহিব লাগিব। এনেকুৱাৰ ক্ষেত্ৰত আমি যদি এনচাৰ শ্বীট চাওঁ কোনটো শুদ্ধ হোৱাৰ চান্সেছ আছে, চাওক এই মই 8ক ভাঙিলোঁ, 8 বছৰটোক ভাঙিলোঁ, ইয়াক মই কেনেকৈ ভাঙিছোঁ, 4 বছৰ 4 বছৰ যদি কৰি দিওঁ, দুজন ব্যক্তিৰ বয়স ওলাইছে 4 বছৰ 4 বছৰ, এতিয়া দুবছৰ গেপ হ'লনে, ছেইম হ'ল, নহ'ব, এনেকৈ নহ'ব, এইটো কুইট, ঠিক আছে। তেতিয়াহ'লে 6 আৰু 2 দি চাওঁ, 6 2 8 এতিয়াও হৈ আছে, কিন্তু ডিফাৰেঞ্চ কিমান আছে, 6 ই দুবছৰ, এজন হ'ল 6 বছৰ, ই বেছি হৈ আছে নে নাই, আমাৰ কিমান গেপ লাগে, 2 বছৰ ডিফাৰেঞ্চ লাগে, গতিকে এইটোও নহ'ব, 4 বছৰৰ গেপ হৈ আছে, 4 বছৰৰ ডিফাৰেঞ্চ হৈ আছে, নহ'ব। তাৰমানে কেনেকৈ হ'ব, ঠিক আছে, 5 আৰু যদি 3 দি দিওঁ, এইটো হৈ আছে না, 5 আৰু 3 পুৰা মিলি আছে, 5 3টো 8 বছৰ হৈছে দুজন মিলাই, আৰু ইহঁতৰ মাজৰ ডিফাৰেঞ্চটো আমি বিচাৰ কৰি চালোঁ, হয়তো 5 আৰু ই যদি 5 বছৰ, সি আনটো 3 বছৰ, 2 বছৰ গেপ হৈ আছে, কি ডিফাৰেঞ্চ কিমান, 2 বছৰ হৈ আছে, এই ডিফাৰেঞ্চটো হৈছে এই ডিফাৰেঞ্চটো, 2 বছৰ পাৰ্থক্য, 2 বছৰ পাৰ্থক্যত সিহঁত আছে, ডাঙৰজনৰ বয়স 5, সৰুজনৰ বয়স 3, তে আমাৰ সৰুজনৰে ওলাব লাগে, 6তে বছে কি আয়ু, তাৰমানে কি বি অপশ্যন থকা এনচাৰটো শুদ্ধ হ'ব। অৰ্থাৎ এই ধৰণৰ কিতিপটোৱে আপুনি জানি থোৱাটো ভাল। যিকি নহওক বন্ধু বান্ধৱীসকল, আজি আমাৰ এই ভিডিঅ'টো ইমানলৈকে আছিলে, চোৱাৰ বাবে বহু বহুত ধন্যবাদ।